আমার নির্বাচনী প্রচারণের বুকিং গীত আমি প্রস্তুত করে উলিয়াইছো আর এখানে কণ্ঠচিত্র भारत माता की भारत माता की अहम गण परिषद जिंदाबाद अहम गण परिषद जिंदाबाद हमें तो गण हक जिंदाबाद हमें तो गण हक जिंदाबाद यूपीपीएल जिंदाबाद आज दिन तो আপনালোক সকলে মিলিত প্রচেষ্টায় এই অভাজনক মনোনয়ন পত্র দাখিল করার নিমিত্তে সমবেত হয়ে যে আশীর্বাদ দিলে তার বাবে মই আপনাদের শিরচরণত কোটি কোটি ধন্যবাদ জ্ঞাপন করছি। পরম সদায় মাজলীবাসী রাইজ আপনাদেরকে জানে যে ভারতীয় জনতা পার্টিয়ে পরম শ্রদ্ধায় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার বলিষ্ঠ নেতৃত্ব आज भारतवर्ष विश्व श्रेष्ठ राष्ट्र हिसाब से गढ़ तलार अत्यंत आत्मविश्वास अग्रह और ये गोटे जात माननीय प्रधानमंत्री नरेन्द्र मोदी डांगरिया कन्याकुमारी काश्मीर गुजरात अरुणाचल प्रदेश में विशाल उपमहदेश बसबाश कर सको जाति जनगोषी भाषा भाषी धर्म लोक आस्था और विश्व सकोरे समन्वय समबा दिए आगे गेबा आम सौभाग्यवान ए मजलि बुक आज पांच बस आगते पदार्पण करदर्शवादी नेता सत् निष्ठावान शक्तिशाली प्रधानमंत्री नरेन्द्र मोदी डांगरिया और अपना मन आज जेंगराई मुख राजा सभा अनुषित कर सभा माननीय नरेन्द्र मोदी डांगरिया मजलिबास रायक आहवान जानसे प्रार्थीगढ़ बुद्धि जयुक्त कर और मजलि उन्नयन भारत सरकार तरफ लबलिया सरकार तरफ लबलिया शक्तिशाली पदकेप आम लम आज माननीय प्रधानमंत्री डांगरिया पांच बस आगते दिया प्रतिश्रुति आखरे आखरे पालन करहस्थान प्राय महासभाराय आम सकते माननीय नरेन्द्र मोदी डांगरिया आंतरिकतार कृतज्ञता जाना नरेन्द्र मोदी जिंदाबाद नरेन्द्र मोदी जिंदाबाद नरेन्द्र मोदी जिंदाबाद एगी महान नेता जीगी नेत दैनिक बीस घंटा परिश्रम कर आज तखे कठोर परिश्रम द्वारा भारतवर्षर बुक शांति प्रतिष्ठा कर बुक शांति प्रतिष्ठा कर आज पांच बस आगते दुर्नीति भ्रष्टाचार ग्रास कर और शासन जनित सम्पूर्ण विकलांग मुस्लिम अत्यंत स्वार्थपर राजनीतिक नेतार हाथ शासन व्यवस्था बंदी कांग्रेस नेता निजर आत्मीय स्वजन संस्थापित कररल धन अपव्यवहार कर आत्महत कर दुखिया धन काढ़ी खासी खेतक धन महिला धन শ্রমিকর ধন যুবক যুবতীর ধন বৃদ্ধ বৃদ্ধার ধন দিব্যাঙ্গর ধন আর আনকি বিদ্যালয় শিশুসকল খাদ্য আত্মসাত করেছিল কংগ্রেস সরকারে আর সেইটো আছিল মাননীয় নরেন্দ্র মোদী ডাঙরিয়ার বাবে আটাইতকৈ ডাঙর প্রত্যাহ্বান কারণ গোটেই কলঙ্কিত অত্যন্ত কালিমারে সম্পূর্ণরূপে দুর্বল হওয়া শাসন ব্যবস্থাটা পুনের সংস্কার সম্ভব করে পরিষ্কার করে আর ভারতবর্ষের জনগণের স্বার্থক ইয়াক যাতে সঠিকভাবে প্রয়োগ করিব পড়া যায় তার বাবে মাননীয় নরেন্দ্র মোদী ডাঙরিয়ায় জিন্দির হাতে পদক্ষেপ গ্রহণ করে আজি তার বাবে ভারতবর্ষের বুকুত সুশাসন ব্যবস্থা সম্ভব হল আজি অসমের বুকুত আমি মাননীয় নরেন্দ্র মোদী ডাঙরিয়ার আগ্রহে আজি দুর্নীতির বিরুদ্ধে নিরন্তর অভিযান চলায় দুর্নীতিমুক্ত অসম নির্মাণ করার ক্ষেত্রত সফলতায় আমি পদক্ষেপ গ্রহণ করবলে আমি আগ্রহ হলো ফলত আজি অসমৰ বুকুত নিযুক্তিৰ নামত কোনো ৰাজনীতিক ধন দিব নালাগে বিষয়াক খাতিৰ কৰিব নালাগে মেধাৰ ভিত্তিত নিযুক্তি লাভ কৰিবলৈ সক্ষম হৈছে অসমৰ যুৱক যুৱতী এই হৈছে সুশাসন ব্যৱস্থাৰ উল্লেখযোগ্য উদাহৰণ জ্বলন্ত উদাহৰণ
পৰম সদা ৰাইজ ইয়াৰ উপৰিও এইখন অসম পাঁচ বছৰ আগতে সন্ত্ৰাসবাদীয়ে সম্পূৰ্ণৰূপে দুৰ্বল কৰি ৰাখিছিল আৰু কংগ্ৰেছ চৰকাৰে সন্ত্ৰাসবাদী হত্যা মিলিত প্ৰচেষ্টাৰে তেখেতসকলে অসমৰ জনগণক নানা ধৰণে হাৰাশাস্তি কৰিছিল। ফলত অসমৰ জনগণে মুক্ত মনে এইখন ৰাজ্যত বিচৰণ কৰিব পৰা নাছিল। সকলো সময়তে ধন দাবী, ভাবুকি, প্ৰাণৰ ভাবুকি, জীৱনৰ ভাবুকি আৰু বিভিন্ন ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো বাধা সৃষ্টি আৰু বিভিন্ন সম্প্ৰদায়ৰ মাজত সংঘাত সৃষ্টি কৰি নিৰ্জন অসমৰ মৃত্যুমুখলৈ ঠেলি দিয়া এনেধৰণৰ ঘটনাবিলাকে সমগ্ৰ অসমখনক দুৰ্বল কৰি পেলাইছিল। কিন্তু মাননীয় মোদী ডাঙৰীয়াই বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিলে সন্ত্ৰাসবাদ মুক্ত অসম নিৰ্মাণৰ ক্ষেত্ৰত উল্লেখযোগ্য পদক্ষেপ লোৱাৰ ফলত আজি অসমৰ বুকুত শান্তি প্ৰতিষ্ঠা হ'ল। আজি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম ঐক্যবদ্ধ প্ৰচেষ্টাৰে অসম শক্তিশালী কৰাৰ যাত্ৰাত যি নিষ্ঠাৰে অগ্ৰসৰ হৈছে ইয়াৰ মূলতে হ'ল মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ আশীৰ্বাদ আৰু বলিষ্ঠ পদক্ষেপ। আজি অসমৰ বুকুত বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সদ্ভাৱনা গঢ় লৈ উঠিছে, সহোদৰ ভাতৃত্ববোধ আজি গঢ় লৈ উঠিছে। বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম অসমৰ বুকুত থকা 36খন জিলাৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে ঐক্যবদ্ধভাৱে জনজাতিয়ে হওক, অনুসূচিত জাতিয়ে হওক, অন্যান্য পিছপৰা সম্প্ৰদায় হওক, সকলো ভাষা ভাষী লোকে আজি মিলিত প্ৰচেষ্টাৰে অসমক ভাৰতবৰ্ষৰ বুকুত অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ় দিয়াৰ লক্ষ্য স্থিৰ কৰিছে। ইয়াৰ ফলত আজি অসমে প্ৰাণ পাই উঠিছে আৰু অসমক কেৱল ভাৰতবৰ্ষই নহয় বিশ্বই আজি অসমক শ্ৰদ্ধাৰে সম্বোধন কৰিবলৈ বাধ্য হৈছে। সেই পৰ্যায়লৈকে অসমৰ উন্নয়নৰ যাত্ৰা সম্ভৱ কৰিছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই। আজি প্ৰদূষণ মুক্ত অসম আপোনালোকে জানে, কংগ্ৰেছৰ কাৰ্যকালত গছ গছনি কাটি চোৰাং বেপাৰীয়ে অসমৰ বনাঞ্চল ধ্বংস কৰিছিল, চোৰাং চিকাৰীয়ে কাজিৰঙাৰ গড়ৰ পৰা আৰম্ভ কৰি বন্য প্ৰাণী হত্যা কৰি অসমৰ বনাঞ্চলৰ পবিত্ৰ সম্পূৰ্ণভাৱে বিনষ্ট কৰিছিল। গতিকে সেইটো আছিল ডাঙৰ প্ৰত্যাহ্বান। সেইবাবে অসম চৰকাৰৰ তৰফৰ পৰা আমি যি ঘোষণা কৰিছিলোঁ প্ৰদূষণ মুক্ত অসম, ইয়াৰ বাবে এই লক্ষ্যত উপনীত হোৱাৰ নিমিত্তে আমি অসমৰ জনগণক আহ্বান জনাইছিলোঁ গছ পুলি ৰুব লাগিব। গুৰুজনাই কৈছে গছ থাকিলে মানুহ থাকিব, এক বৃক্ষ দশ পুত্ৰ সম গুৰুৱে। গতিকে প্ৰকৃতি প্ৰেমী হিচাপে আমি প্ৰত্যেকগৰাকী মানুহে নিজৰ জীৱনটো মৰ্যাদা সহকাৰে আগুৱাই নিব লাগিব আৰু আমাৰ মাজত জৈৱ বৈচিত্ৰ শক্তি বৃদ্ধি কৰাৰ কামত আমি আত্মনিয়োগ কৰিব লাগিব। আৰু আজি মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া আদৰ্শৰে অসমৰ বুকুত আমি 10 কোটিজোপা ফল ফুল ঔষধি গছ ৰুবলৈ সক্ষম হলো কেৱল 5 বছৰ কাৰ্যকালত। ফলত অসমত আমাৰ কাৰ্যকালত বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনৰ কাৰ্যকালত 222 বৰ্গ কিলোমিটাৰ বনাঞ্চল বৃদ্ধি হ'ল। এইটো সৰ্বকালৰ এটা ইতিহাস। প্ৰম সদা ৰাইজ, ৰাইজে নখ জোকাৰিলে নৈ বয়। অৰ্থাৎ আমি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে যেতিয়া ঐক্যবদ্ধভাৱে কাম কৰোঁ আমি সকলো অসম্ভৱ কথাকো সম্ভৱ কৰি তুলিব পাৰোঁ। সেইবাবে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস নীতিৰে গুৰুজনাৰ আদৰ্শৰে আজি সমন্বয়ৰ দ্বাৰা সমাজ শক্তিশালী কৰাৰ যাত্ৰাত আজি অগ্ৰসৰ হোৱাৰ বাবে আজি অসমৰ উন্নয়ন, ভাৰতবৰ্ষৰ উন্নয়ন আজি আপোনালোকে সকলোৱে প্ৰত্যক্ষ কৰিছে। প্ৰম সদা ৰাইজ, গতিকে আজি গোটেই কামখিনি কৰাৰ অন্তৰালত আপোনালোকৰ উল্লেখযোগ্য অৱদান আছে। মাজুলীবাসী ৰাইজ, মই আপোনালোকক কোনোদিনেই ঋণ পৰিশোধ কৰিব নোৱাৰিম, বহুত সহায় কৰিছে আপোনালোকে। কি বুলি ক'ম, মোৰ হাতত ক'বলগীয়া একো ভাষা নাই, কেৱল মই মোৰ গভীৰ কৃতজ্ঞতা আপোনালোকৰ চিৰচনাত আগাইছোঁ। প্ৰম সদা ৰাইজ, মোৰ সম্পূৰ্ণৰূপে আপোনালোকৰ ওপৰত বিশ্বাস আছে, অসমৰ ৰাইজৰ ওপৰত বিশ্বাস আছে। আজি আমি গোটেইকেইটা দল মিলিত প্ৰচেষ্টাৰে আজি পৰিশ্ৰম কৰি আজি সততা নিষ্ঠাৰে কাম কৰাৰ বাবে এইখন চৰকাৰে এটা মূল্যবোধৰ পৰিৱৰ্তনৰ বাতাৱৰণ সৃষ্টি কৰিবলৈ সক্ষম হ'ল। আজি কংগ্ৰেছ চৰকাৰৰ দিনত অসমীয়া জাতি সম্পূৰ্ণৰূপে অসুৰক্ষিত আছিল, মাতৃভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য জীয়াই থাকিবলৈ নাই এইটো প্ৰশ্নক লৈ মানুহৰ সম্পূৰ্ণৰূপে নিন্দা হৰণ হৈছিল। কিন্তু সেই প্ৰশ্নৰ প্ৰত্যুত্তৰ মৰ্যাদা সহকাৰে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে দিবলৈ সক্ষম হ'ল। আজি আমাৰ কাৰ্যকালত 385,000 খিলঞ্জীয়া ভূমিপুত্ৰ হাতত মাটিৰ পট্টা তুলি দিলোঁ। এই মাজুলীত ছাৰ্ভে হোৱা নাছিল, মাটিবিলাকৰ ছাৰ্ভে হোৱা নাছিল, গাঁওবিলাকৰ ছাৰ্ভে হোৱা নাছিল,
বিজেপি সরকার কার্যকালতে মাজুলী মাটি সার্ভে হল, গাঁও বিলাক সার্ভে হল, আর আমার কার্যকাল প্রায় কম সময়ের ভিতর 16,000 খিলঞ্জীয়া ভূমিপুত্র হাতত মাটি বটাটো নিবলে সক্ষম হল। মাটি ভিত্তি কৃষ্টি সংস্কৃতি এই সরকারে আজি বটদবা গুরুজনার জন্মস্থান অবৈধ ভাবে বেদখল করে সন্দেহযুক্ত বিধিহে কবলার পরা উদ্ধার করার বাবে কংগ্রেসে কোনোদিনে হাতত পদক্ষেপ লওয়া নাছিল। ইমান পবিত্র ভূমি সন্দেহযুক্ত ব্যক্তিয়ে বেদখল করে আমার জাতীয় মান সম্মান স্বাভিমানক আঘাতপ্রাপ্ত করে তুলিছিল। কিন্তু ভারতীয় জনতা পার্টি সরকারখনে আজি অসমের কৃষ্টি সংস্কৃতি রক্ষা করার স্বার্থত আমি যে ধরনের বলিষ্ঠ পদক্ষেপ ললো, বেদখল উচ্ছেদ করলো, আর গুরুজনার পবিত্র ভূমিত 188 কোটি টাকা ব্যয় করে আজি স্বর্ণ মন্দির আকারত আজি বিশ্বের অন্যতম আকর্ষণীয় পর্যটনের কেন্দ্রবিন্দু হিসাবে আধ্যাত্মিক কেন্দ্রবিন্দু হিসাবে ইয়াক গড়ে দিয়ার যে আমি পদক্ষেপ গ্রহণ করেছো, এ হব বিশ্বের অন্যতম আধ্যাত্মিক পর্যটনের কেন্দ্রবিন্দু। গতি সেই লক্ষ্যে অসমীয়া জাতির কৃষ্টি সংস্কৃতি রক্ষা করার বাবে নামঘর সত্র দেওয়ালয় ইত্যাদি ইত্যাদি নিরাপত্তা দিয়ার বাবে এই সরকারে সম্মুখের পর নেতৃত্ব দিছে আর বলিষ্ঠ পদক্ষেপ গ্রহণ করেছে। মার ভাষা অসমীয়া ভাষার লগত অন্যান্য জনগোষ্ঠী ভাষা নিরাপত্তা দিয়ার নিমিত্তে ভাষা গৌরব আঁচনির যোগেদি এই সরকারে সম্পূর্ণ প্রতিটি ভাষার মর্যাদা দিয়ে উন্নয়নের ক্ষেত্রে উদগনি প্রদান করেছে। গতি সেইভাবে মই অত্যন্ত আজি অসমৰ ৰাইজৰ ওচৰত কৃতজ্ঞ যে এইখন সমাজে যিমানেই বিৰোধীয়ে কথা নকওক কিয় কিন্তু আজি ভাৰতীয় জনতা পাৰ্টি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰৰ ওপৰত আস্থা আৰু বিশ্বাস ৰাখি আমাক প্ৰতিটো মুহূৰ্ততে সহায় কৰাৰ বাবে আজি অসমীয়া জাতিক সুৰক্ষিত কৰাৰ ক্ষেত্ৰত আমি উল্লেখযোগ্য সফলতা অৰ্জন কৰিলোঁ। আমার কামে আছে এইটি, আমি যেতালেকে থাকু এই মিত্রযুদ্ধ যেতালেকে অসমের বুকুত থাকিব তেতিয়ালেকে অসমের সকলবিল মাটি ভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য ঐতিহ্য সম্পূর্ণরূপে সুরক্ষিত হয়ে থাকিব এই কথা নিশ্চিত। আজি এই মুহূর্ত মই আর বেশি দীর্ঘ বক্তব্য নারাখো। প্রম সদা রাইস কোয়ার ভাগের প্রায় বহু কষ্ট স্বীকার করেছে আর আপনার বিভিন্ন আমার জনজাতীয় কৃষ্টি সংস্কৃতির পর আরম্ভ করে বিভিন্ন বারে অসমীয়া সত্রিয়া সংস্কৃতি আজি ইমান মহামিলনের মহা আজি সমারোহিয়া সৃষ্টি হয়েছে। যদি মই সচায় রাইজ আপনার ওর চিরকৃতজ্ঞ, আপনার সদায় এনে ধরনের মিলাপ্রীতি থাকব। মাজুলী বিশ্বের অন্যতম গুরুত্বপূর্ণ স্থান হিসাবে আমি গড় দিব লাগিব আর আমি দেখাই দিব লাগিব। মাজুলীয়ে বিশ্বের 770 কোটি জনতাক শান্তির বাণী দিব পারে, আধ্যাত্মিক চেতনা শক্তি দিব পারে, সাংস্কৃতিক মন গড় দিয়ার ক্ষেত্রে উল্লেখযোগ্য বরমণি আগবাব পারে। গতি প্রম সদা রাইজ আগন্ত দিনের মাজুলীক সেই ধরনের আমি একবিংশ শতিকা শক্তিশালী রূপে সজাই তুলি মাজুলী বিশ্বের মুখত শক্তিশালী রূপে প্রতিষ্ঠা করিম এই সংকল্পরে মই আজি এই সভাত উপস্থিত থাকা প্রতিটি দলের এজিপি সভাপতি অতুল বৰা ডাঙৰীয়া, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত ডাঙৰীয়া, ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়া, সমিলিত গণশক্তিৰ সভাপতি পৰমানন্দ সাৰংগী ডাঙৰীয়া, তিনিগৰাকী সভাপতিক বিশেষভাৱে ধন্যবাদ জনাইছো কাৰণ আপোনালোকে মিত্ৰজোঁটৰ শক্তি বৃদ্ধি কৰাত উল্লেখযোগ্য ভূমিকা পালন কৰিছে। সেইবাবে আপোনালোকে আকৌ এবাৰ একেসকলৰ নামত জিন্দাবাদ দিয়ক। অতুল বৰা জিন্দাবাদ, কেশৱ মহন্ত জিন্দাবাদ, প্ৰমোদ বড়ো জিন্দাবাদ, পৰমানন্দ সাৰংগী জিন্দাবাদ। আমি সকলোৱে এনেধৰণে মিলা প্ৰীতিৰে থাকিম, হয়নে? থাকিব লাগে নালাগে? লাগে নে নালাগে? এনেধৰণে মিলা প্ৰীতি থাকিলে আটাইতকৈ আমি শক্তিশালী হ'ম। পৃথিৱীৰ কোনো শক্তি আমাক পৰাভূত কৰিব নোৱাৰে। কংগ্ৰেছ এলডিএফ যিমানে শক্তি মিলিত নহওক কিয় এই অপশক্তিয়ে কেতিয়াও আমাৰ পবিত্ৰ মিত্ৰতা বিনষ্ট কৰিব নোৱাৰে, এই কথা নিশ্চিত। গতিকে আজি অসমৰ জাতি গঠন প্ৰক্ৰিয়াৰ
উল্লেখযোগ্য অবদান আগবঢ়ায় এই মুক্ত শক্তি আমাৰ ৰাজ্যখন অসমত বিশ্বৰ অন্যতম শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব বিভিন্ন ক্ষেত্ৰত এই কথা নিশ্চিত আৰু মই ভাবো যে আপোনালোকে এই কথা ৰাইজক জনাব দৰকাৰ যে ভাৰতীয় জনতা পাৰ্টীয়ে কেৱল পাঁচ বছৰীয়া মিত্ৰজোঁটৰ সৈতে মিলিত প্ৰচেষ্টাৰে যি শাসনভাৰ চলাই অসমৰ বুকুত কংগ্ৰেছে সুদীৰ্ঘ পঁচপন্ন বছৰ কাল শাসনত থাকিও অসমৰ জনগোষ্ঠীসমূহৰ মৌলিক সমস্যা কোনোদিনেই অনুধাৱন কৰা নাছিল উপলব্ধি কৰা নাছিল সকলো সময়তে অৱজ্ঞা কৰি চলিছিল কিন্তু এই বিজেপি নেতৃত্বৰ মিত্ৰজোঁট চৰকাৰখনে সকলো সৰু বৰ জাতি জনগোষ্ঠীৰ আজি যেনেধৰণে মৰ্যাদা ৰাজ্যিক পৰ্যায়ত প্ৰদান কৰিলে তাৰ বাবে আজি প্ৰতিটো জনগোষ্ঠীয়ে ঐক্যবদ্ধভাৱে আগবাঢ়ি যোৱাৰ সংকল্প লৈছে যদি অসমৰ বাবে ইয়াতকৈ আনন্দৰ কথা কি থাকিব পাৰে আমাক শান্তি লাগে আমাক সুৰক্ষা লাগে প্ৰগতি লাগে গতিকে এই গোটেই মূল কথাকেইটা আজি সম্ভৱ কৰি তোলাৰ ক্ষেত্ৰত বিজেপি নেতৃত্বৰ মিত্ৰজোঁট চৰকাৰখনেই সফলতা অৰ্জন কৰিছে পৰামৰ্শদাৰ ৰাইজ মই পুনৰবাৰ আজি এই সভাত উপস্থিত থাকি আপোনালোকে মোক আশীৰ্বাদ দিবলৈ আহি যিখিনি আন্তৰিকতা প্ৰদৰ্শন কৰিলে তাৰ বাবে আপোনালোকৰ শীৰ্ষণত পুনৰবাৰ কোটি কোটি ধন্যবাদ জ্ঞাপন কৰি আৰু আজি সভাত আমাৰ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু আমাৰ প্ৰভাৰী জয় পাণ্ডা ডাঙৰীয়া উপস্থিত থাকি আমাক যেনেধৰণে উৎসাহিত কৰিলে দুয়োগৰাকী ব্যক্তিকে মই মাজুলী ব্যক্তি ৰাইজৰ হৈ আন্তৰিকতাৰে শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আপোনালোকে এটা এটা জয়ধ্বনি দিয়া জিতেন্দ্ৰ সিং জিন্দাবাদ জিতেন্দ্ৰ সিং জিন্দাবাদ জয় পাণ্ডা জিন্দাবাদ জয় পাণ্ডা জিন্দাবাদ প্ৰমোচাৰ ৰাইজ আজি ইয়াতে সামৰো আৰু আগন্তুক দিনত আপোনালোকে মই বিশ্বাস কৰিছো ঘৰে ঘৰে গৈ আমি যোৱা পাঁচ বছৰে কি কি কাম কৰিলো এই কথাখিনি সফলতাৰ খাতিয়ান প্ৰতিটো পৰিয়ালৰ সন্মুখত আপোনালোকে দাঙি ধৰিব আৰু আমাৰ দৃঢ় বিশ্বাস মাজুলী জিলা গঠন হোৱাৰ পৰা এতিয়ালৈকে যিমানখিনি পৰিৱৰ্তন যাতায়াত যোগাযোগ শিক্ষা স্বাস্থ্য আৰু খহনীয়া ৰোধ ইত্যাদি ইত্যাদি নিবনুৱা সমস্যা সমাধান খেতিয়কৰ সমস্যা সমাধান মাটিৰ পট্টা প্ৰদান এই সকলোবিলাক কথা কৃষ্টি সংস্কৃতিক আজি আগুৱাই নিয়াৰ প্ৰয়াস এই কথাবিলাক আপোনালোকে নিশ্চিতভাৱে মাজুলীৰ প্ৰতিটো পৰিয়ালৰ সন্মুখত ৰাখিব বুলি আশা ৰাখি আৰু সাংবাদিক বন্ধুসকলকো মই ধন্যবাদ জনাইছোঁ এখেতসকলে আমাক পাঁচ বছৰ কাৰ্যকাল সফলভাৱে পৰিচালনা কৰাত বহুত আন্তৰিকতাৰ সহযোগিতা আগবঢ়াইছে গতিকে সাংবাদিক বন্ধুসকল আপোনালোককো মই আন্তৰিকতাৰ কৃতজ্ঞতা জনাই মই মোৰ বক্তব্য সামৰিলোঁ ধন্যবাদ জয় অসম।